নমস্কাৰ, নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল মাধ্যমলৈ আপোনাক স্বাগতম জনাইছো। আৰু পুৱাই দিবলৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এটাৰ পিছত আনটো গুলীচালনাৰ ঘটনা। গুৱাহাটী মহানগৰীত যোৱাকালিৰ নিশাটোত দুটাকৈ ঘটনা সংঘটিত হৈছে আৰু দুয়োটা ঘটনাই এতিয়া স্বাভাৱিকতে বহুখিনি প্ৰশ্নৰ সৃষ্টি কৰিছে। আচলতে কিমান সুৰক্ষিত আৰু নিৰাপদ এতিয়া গুৱাহাটী? গুৱাহাটী মহানগৰীত বিনা দ্বিধাই এতিয়া বাহিৰলৈ ওলাবলৈ ভয় হৈছে নেকি? বহুখিনি প্ৰশ্ন সৃষ্টি হৈছিলে, কিয়নো যোৱাকালি সন্ধিয়াৰ ভাগত নিজৰ কৰ্ম শেষ কৰি ওলাই আহিছিলে ঘৰৰ ব্যৱসায় প্ৰতিষ্ঠানৰ পৰা এগৰাকী লোক, নাম ব্যক্তিগৰাকীৰ নাম অঞ্জন নাথ, মহানগৰীৰ লতাকাটাত ঘৰ সেইগৰাকী ব্যক্তিৰ। ওলাই অহাৰ পিছত মোৰ পিছপিনে থকা এইটো স্থানতে খন্তেকৰ বাবে জিৰাইছিলে আৰু সেইখিনি সময়তে সংঘটিত হৈছিল অঘটন। স্কুটিত অহা দুগৰাকী লোকেই আক্ৰমণৰ লক্ষ্য কৰি লৈছিল অঞ্জন নাথক। লগে লগে নিজৰ বাহনৰ পৰা সেই পিষ্টল উলিয়াই সেইগৰাকী ব্যক্তিক আক্ৰমণ কৰিছিল। লক্ষ্য কৰি লৈছিল ব্যক্তিগৰাকীৰ বুকুভেদি গুলী প্ৰেৰণ কৰিছিলে আৰু তাৰ পিছত ততাতৈয়াকৈ মেট্ৰ হস্পিটেলত ভৰ্তি কৰা হ'ল, যদিওবা নিশা 9:20 অঞ্জন নাথৰ মৃত্যু হয়। স্বাভাৱিকতে প্ৰশ্ন হৈছে গুৱাহাটী মহানগৰীত খুদ কিদৰে আচলতে এই ঘটনা সংঘটিত হ'বলৈ পালে, আচলতে কিমান সুৰক্ষিত নিৰাপদ নে কি কাৰণত এই ঘটনা সংঘটিত কৰিলে, সেয়া এই মুহূৰ্তত ৰহস্যৰ আৱৰ্তত। কাৰণ আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধান অব্যাহত ৰাখিছে যদিওবা কোনো সংসূত্ৰ উলিয়াব পৰা নাই। ইতিমধ্যে উপস্থিত থকা এই স্থানতে নিশাৰ ভাগত আৰক্ষী আয়ুক্ত দিগন্ত বৰা লগতে আৰক্ষী সঞ্চালক প্ৰধানো উপস্থিত হৈছিলে আৰু আৰক্ষী সঞ্চালক প্ৰধান আৰু আৰক্ষী আয়ুক্ত উপস্থিত হৈয়ে ইয়াত খালী কাৰ্টিজ লাভ কৰিবলৈ সক্ষম হৈছিলে। ইতিমধ্যে সেই নিৰ্দিষ্ট স্থানত যি ঘটনা সংঘটিত হৈছিলে সেই স্থানত ইতিমধ্যে বেৰিকেড বান্ধি তাত আৰক্ষীৰ নিশাৰ ভাগত যিখিনি তদন্ত সেই তদন্ত অব্যাহত ৰাখিছিলে। কিন্তু তাৰ পিছত কিন্তু এই মুহূৰ্তত আৰক্ষীৰ ৰিজাল্ট কি পালে সেয়াও কিন্তু স্পষ্ট হৈ উঠা নাই। সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত আৰক্ষীয়ে ক্লু উলিয়াবলৈ সক্ষম হ'বনে, সেয়াও কিন্তু বহুখিনি প্ৰশ্ন। কাৰণ নিশা যেতিয়া ঘটনা সংঘটিত হৈছিলে এই স্থানত প্ৰত্যক্ষৰূপে আৰক্ষীয়ে তেনে কোনো ব্যক্তি এই মুহূৰ্তে লাভ নকৰা বুলিও জানিব পৰা গৈছে। দুই এখন যি ওচৰৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছিলে সৰু, সেইসকলো কিন্তু নিশাৰ ভাগত বন্ধ আছিলে। গতিকে প্ৰত্যক্ষদৰ্শীৰ অভাৱত এই সমগ্ৰ ঘটনা আৰক্ষীয়ে কিদৰে সম্ভেদ উলিয়ায় সেয়াও হৈ পৰিব লক্ষণীয়। এই মুহূৰ্তত যিহেতুকে কইনা ধৰাৰ এটা যদি আমি ঘটনা চাবলৈ যাওঁ, দ্বিতীয়টো ঘটনা সংঘটিত হৈছিলে গাড়ীগত। STFএ চলোৱা এক অভিযান আৰু সেই অভিযানৰ পিছতে মইনুল হক নামৰ এগৰাকী ড্ৰাগছ মাফিয়া গাড়ী আৰু সেই মাফিয়াই যেতিয়া আৰক্ষীৰ জালত পৰিছিলে আৰু তাৰ পিছতে শূন্যলৈ গুলীচালনা কৰিছিলে, সেয়া আছিলে দ্বিতীয়টো ঘটনা। যদিওবা দ্বিতীয়টো ঘটনাত কোনো লোক হতাহত হোৱা নাছিলে, প্ৰথমটো ঘটনাত কিন্তু সেইগৰাকী অঞ্জন নাথ মৃত্যুক আঁকোৱালি ল'লে। এতিয়া প্ৰশ্ন হৈছে পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে কি ভিত্তিত বা কিয় আচলতে লক্ষ্য কৰি লোৱা হ'ল তেখেতসকলৰ নিজৰ সন্তানক? গোটেই বিষয়টো এই মুহূৰ্তে গভীৰ ৰহস্যৰ মাজত। হয়তো আৰক্ষীৰ সঠিক তদন্ত কৰিলে পোহৰলৈ আহিব সমগ্ৰ ঘটনা।